অবতার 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 অভিযোগ করেছে এবজর্ব খুচলি নেহি এবজর্ব করো খুবসুরতি হর দিন বিহার ন্যাচুরালস হেয়ার অয়েল অবতার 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 কাম হল নাই মই কাম কৰিব নোৱাৰিলো বৌ কি কিয় তুমি এতিয়া আছা ক'ত মই যেনে তেনে তাৰ পৰা পলাই আহিলো বৰ্তমান ইয়াতে আছো তুমি এতিয়াই ঘৰলৈ আহা ঘৰলৈ আহা কথা পাতি আছো গৈছো তাই কল বেক কৰিছিলে নেকি নাই কৰা দেখোন আচ্ছা মই শুনচোন তাই ফোন কৰিলে ফোনটো মোৰ হাতত দিবি মই কথা পাতিম তাইৰ লগত ঠিক আছে শিৱাই বহুত দেৰি কৰিছে দেখোন হেল্ল' হেল্ল' কি হ'ল ইমান দেৰি কৰিছা যে হায় বাবা মই বেলেগ এটা কামত ব্যস্ত হ'ব লগা হ'ল মন্দিৰত আকৌ তোমাৰ কিহৰ কাম থাকে কৈ আছো নহয় ঘৰত গৈ পেলাই এতিয়া ফোনটো ৰাখা আরে এনেকুৱা কি কাম ওলাল যে মোৰ লগত কথা পাতিবলৈ সময় নাই আৰুচি আমি যদি ক'ৰবাত অকণমান সময় বহো তোমাৰ কিবা প্ৰব্লেম হ'ব নেকি প্ৰব্লেম মানে একচুৱেলি তুমি অকণমান ৰিলেক্স হোৱাটো বিচাৰিছিলোঁ এনেকুৱা অৱস্থাত যদি তুমি ঘৰলৈ যোৱা তুমি জানো ঘৰত সহজ হ'ব পাৰিবা সেইকাৰণে ভাবিছিলোঁ তুমি যদি অলপ সময় ক'ৰবাত ৰিলেক্স হ'ব বিচৰা তেনেহ'লে মানে ঘৰত অকণমান তোমাৰ সুবিধা হ'ব আৰু শিখ ক'ৰবাত অকণমান সময় যদি বহাই কথা পাতিব পাৰোঁ আচল ঘটনাটো কি হৈছিল মই গম পাম ৰোহনে তাইক যেনেকৈ ঠেলা মাৰি দিলে মোৰ মতে তাই যথেষ্ট ইনজিয়ৰ্ড হৈছে আৰু এটা কথা কি কথা মোক চিনি পাইছে নাপাইছে মই নাজানো কিন্তু তাইক যে কোনোবাই গুলিয়াবলৈ লৈছে ৰোহনে সেইটো স্পষ্ট দেখিছে গতিকে তাইৰ তাত গুলি নালাগিলেও এফালৰ পৰা ক'বলৈ গ'লে আমি ছাকচেছ বুলিয়ে ক'ব পাৰি মানে তাইক যে কোনোবাই গুলিয়াবলৈ লৈছে সেই কথাটো ৰোহনেতো নিশ্চয় তাইক ক'ব আৰু লগে লগে সন্দেহটো শিৱাৰ ওপৰতে যাব
আপুনি ভাবকচোন বাৰু মই কথাটো ঠিকে কৈছো নে নাই। কিন্তু তোমাক জানো ৰোহনে চিনি পাইছে? হেতু মুৰাই দিয়া নাই। বাকী সব ঠিকে আছিল। ৰোহনে তোমাক চিনি পালে প্ৰবলেম এটা হ'ব। বাকী কি হৈছে অলপ পিছত তুমি গম পামেই। আচ্ছা যদি ই মোক চিনি পাইছে আপুনি মোক বচাবতো? চোৱা কথা এটাই, তুমি যদি ভয় খাই উল্টা পুল্টা একো নকৰা তেনেহ'লে চিন্তাৰ কোনো কাৰণ নাই। মই যিমান পাৰোঁ আৰু সহজে থাকিবলৈ চেষ্টা কৰিম। দিয়া তুমি ঘৰলৈ যাম বুলি কৈছিলা যে এতিয়ালৈ যোৱা নাই নেকি? শিৱাৰ লগতহে যাম বুলি কৈছিলোঁ, সিচোন মন্দিৰৰ পৰাই অহা নাই। সি আকৌ মন্দিৰলৈ কিয় গ'ল? দেউতাৰ কাৰণে প্ৰাৰ্থনা কৰিবলৈ গৈছে। কিয় এইবিলাক কথা বিশ্বাস কৰা হ'ল? ভালেই হৈছে দিয়া, পৰিস্থিতিয়ে যে মানুহক সলনি কৰে এইটো একদম সঁচা কথা। আৰু এটা কথা কি জানে? কি? শিৱা মন্দিৰলৈ যোৱাৰ পিছত দেউতাই চকু মেলি চাইছে। আজিতো দেউতাক যথেষ্ট ভাল দেখিছোঁ। অঁ আৰু কাইলৈতো ঘৰলৈ লৈ যাব পাৰিম বুলিও কৈছে। বৰ ভয় খাইছিলোঁ দেই, এতিয়া ভাল হোৱা বুলি শুনিহে উশাহটো ঘূৰি আহিছে। হয় দিয়া, বাৰু তুমি শিৱাৰ লগত যাম বুলি ভাবিছা যেতিয়া সি আহিলে যাবা। মই আজি তেওঁলোকৰ তাত যাম বুলি কৈছিলোঁ নহয়, গৈ আহোঁ দিয়া। নহয় হেৰি শুনকচোন। কি? আপোনাক মই তালৈ যাবলৈ মানা কৰা নাই, আপুনি যিটো ভাবিছে সেইটোৱে হ'ব। কিন্তু আজি আপুনি তালৈ যাব নালাগে, কাইলৈ দেউতাক ঘৰলৈ লৈ যাওঁ, তাৰ পাছত যাব। মই কিয় কৈছোঁ গম পাইছে নহয়? হয় নেকি, ঠিক আছে দিয়া, মই তেতিয়াহ'লে আলিয়া আৰু শিপানীক লৈ ঘৰলৈ যাওঁ। সিহঁতে ইয়াতে এনেইহে আছে, ইমান মানুহ থাকি ইয়াতে ভিৰ কৰিব নালাগে। হ'ব দিয়ক, যাওক। শিৱানক কোনটো মন্দিৰলৈ গৈছে বাৰু? ইমান দেৰি কৰিছে, সদায় সদায় তাৰমানে শুনিবলৈ ৰৈ থাকোঁতে কবলে যদি বেয়া পেছা নালাগে কব, কিন্তু মোৰ জানিব মন গৈছে কি হৈছিল, সি কিয় এনেকুৱা কৰিলে। সি কিয় এনেকুৱা কৰিলে মই নিজেও নাজানো। সিনো তোমাক কিয় ঠেলা মাৰি দিলে? নাজানো, সি মোক কথা এটা ক'বলৈকে তালৈ মাতি নিছিল। কি ক'ব এয়া শুনিবলৈ ৰৈ থাকোঁতে
মই তাক বৰ বিশ্বাস কৰিছিলো আৰু সেই বিশ্বাসী মানুহটোৱে মোক মাৰি পেলালে। মোক ফোন কৰিছ যে কিয় ফোন কৰিছ মোক? মই মৰিলো নে বাচিলো সেয়া জানিবলৈ ফোন কৰিছ হা? তোৰ ওচৰত মই কি ভুল কৰিছিলো? মই যে মোক মাৰি পেলাব খুজিছিলি। তই মোৰ শত্ৰু, তই আৰু মোৰ সন্মুখত কেতিয়াও নাহিবি, কেতিয়াও নাহিবি। শুনিলি নাই তই? মই মৰিলো নে বাচিলো গম পালি? শুনিলি নে নাই তই? ইমান খৰধৰকৈ কলে যাব ওলাইছা? আৰু শ্ৰীৰ খবৰ এটা লৈ আহোঁ। তাই কিবা অথনিও ফোন কৰিছিলো, তাই কল বেকো কৰা নাই। তাকে খবৰ এটা লৈ আহোঁ। খবৰ মানে লগতে লৈ আহিবা আকৌ। তাকেহে, মোৰ এতিয়া ফোন ৰিচিভ নকৰাটোহে মোৰ টেনশ্যন হৈ গৈছে। কিবা কামত ব্যস্ত হৈ আছে চাগে। জানো, এই ঘৰত নে বহি থকাতকৈ খবৰ এটাই লৈ আহোঁ। যোৱা। আচ্ছা শুনা, মই যে গৈছোঁ মাক কিন্তু একো নক'বা। হ'ব দিয়া। সি যি ভুল কৰিছে সেই ভুলৰ শাস্তি এদিন সি নিজেই পাব। কোৰ্ট কাছাৰীলৈ গৈ মই মোৰ সমস্যাবোৰ আৰু বেছি বঢ়াই ল'ব নোৱাৰোঁ। মই মাত্ৰ আপোনাক এটা কথাই কওঁ যে ৰোহনক মই মোৰ জীৱনৰ পৰা বাদ দিলোঁ। আচলতে কি জানা, পৃথিৱীত সকলোতকৈ টান কামটোৱে হ'ল মানুহ চিনি পোৱা। তুমিও চাগে ৰোহনক চিনিয়ে নাপালা, কিন্তু সি যিটো কাম কৰিলে তাক জানো এতিয়া ক্ষমা কৰি দিব পাৰি? সি তোমাক কথা পাতিবলৈ মাতিলে, ওপৰৰ পৰা পেলাই মাৰিব বিচাৰিছিলে, সেইটো কিবা সৰু কথা নেকি? মই গৈ পালো বুলিহে, নহ'লে তোমাৰ কি অৱস্থা হ'লহেঁতেন এবাৰ নাভাবাচোন। হয়তো ভগৱানে মোক তোমাক বচাবলৈ তালৈ লৈ গৈছিল। ভগৱানে তোমাক বচালে, তুমি বাচিলা, কিন্তু এতিয়া ৰোহনক তুমি কি কৰিবা? সি ইমান ডাঙৰ কাম এটা কৰাৰ পাছত তাক জানো এৰি দিব পাৰি? নাই, নোৱাৰি। থানাত তাৰ এগেইনষ্টত এফআইআৰ এখন দিবই লাগিব। শিৱা, নালাগে, সেইবোৰ একো কৰিব নালাগে। কিন্তু আৰু তাৰ ওপৰত কেছ দিয়া মানেই কথাবোৰ ডাঙৰ হৈ গৈ থকা। সি যি ভুল কৰিছে সেই ভুলৰ শাস্তি এদিন সি নিজেই পাব। কোৰ্ট কাছাৰীলৈ গৈ মই মোৰ সমস্যাবোৰ আৰু বেছি বঢ়াই ল'ব নোৱাৰোঁ। মই মাত্ৰ আপোনাক এটা কথাই কওঁ যে ৰোহনক মই মোৰ জীৱনৰ পৰা বাদ দিলোঁ।
भी कलर चल प्रवाह पावी तस्तले गले प्रलंब लंब कंभ जंग तुंग मालिकम दमत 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 दिना दमत दमर वयो चकार चंद कांद भंत नंतुरा शिवा शिवा মরমে মাথু হেরুয়া মরম বুর বিসারি রয় দুসকুর লুত নদী হই নামে আবেগে গড়া সপোন ভাঙে জীবন অবতার সহযোগ করিলে এবজর্ব খুচলি নেহি এবজর্ব করো খুবসুরতে হর দিন বিহার ন্যাচুরালস হেয়ার অয়েল।